মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল এই কটা অংশবিলাক যে যোৰা লগাই তোমালোকক শুদ্ধ উত্তৰটো উলিয়াব লাগে তাৰ প্ৰেক্টিকেল ডেমনষ্ট্ৰেশ্যন মই আজি দিবলৈ লৈছোঁ এয়া চাইছা তোমালোকে দুহেজাৰ বাইছ চনৰ কুৱেশ্যন পেপাৰত তেত্ৰিছ চৌত্ৰিছ পয়ত্ৰিছ আৰু ছত্ৰিছ নম্বৰ কুৱেশ্যন ফাইন তাৰে ভিতৰত তোমালোকে তেত্ৰিছ নম্বৰটো নিশ্চয় চাব পাৰিছা এই এনেকুৱাকৈ দিয়া আছে এনেকুৱা দিয়া আছে নহয় আৰু এতিয়া তোমালোকৰ অপশ্যনবিলাক চোৱাচোন অপশ্যনবিলাক চোৱাৰ পিছত তোমালোকে লাহেকৈ যদি এইটো কেনেকৈ ঘূৰাই দিয়া এতিয়া চোৱাচোন তোমালোকৰ কোনটো অপশ্যনৰ লগত মিলেহি নিশ্চয় তোমালোকৰ বি অপশ্যনৰ লগত মিলি গৈছে নহয়নে বাৰু ফাইন এতিয়া তোমালোকৰ ছেকেণ্ড কুৱেশ্যনটোত চোৱা মানে থাৰ্টি ফ'ৰ্থটো থাৰ্টি ফ'ৰ্থত এনেকুৱা এটা অংশ এনেকুৱা এটা অংশ এনেকুৱা এটা অংশ আৰু এনেকুৱাকৈ আন এটা অংশ দিছে চোৱাচোন মিলিছেনে অমিলিছে এতিয়া ইয়াক যদি আমাক মিলাব লাগে তেনেহ'লে তোমালোকে কি কৰিব পাৰা চোৱাচোন লাহেকৈ এই দুটাক এনেকৈ দিয়া চাইছা ইয়াত কিন্তু খাপে খেপে মিলি গ'ল আৰু এইটোক তোমালোকে এনেকৈ আনি এনেকুৱাকৈ লগাই দিয়াচোন সম্পূৰ্ণ এটা বৰ্গ হৈ গ'ল আমাৰ হ'লনে তেনেহ'লে কোনটো হ'ব তোমালোকৰ ৰাইট অপশ্যন ৰাইট অপশ্যন হ'ব তোমালোকৰ চি ফাইন কুৱেশ্যন নাম্বাৰ থাৰ্টি ফাইভত তোমালোকক দিছে এনেকুৱা এখন এনেকুৱা এটা ত্ৰিভুজ আৰু দিছে তোমালোকৰ এনেকুৱা এটা ত্ৰিভুজ আৰু তাৰ লগতে আৰু সৰু এটা ত্ৰিভুজ এনেকৈ দি দিছে ফাইন এতিয়া ইয়াৰ সঠিক উত্তৰটো আমাক উলিয়াব লাগে তোমালোকৰ এ বি চি চাইছা কনফিউজ নিশ্চয় তোমালোকে হ'বা হোৱাৰ কথাও অলপ মাথা খতুৱালে হৈ গ'ল এইটোক তোমালোকে ঘূৰাই দিয়া ঘূৰাই দিলা নহয় এই যেনেকৈ ইয়াত লগাই দিলা ঘূৰাই এইটোক তোমালোকে উল্টাই দিয়াচোন চাইছা এতিয়া তিনিটা ত্ৰিভোজৰ পৰা ছিংগল এটা ত্ৰিভোজ আমাৰ হৈ গ'ল তেন্তে কোনটো অপশ্যন আমাৰ কাৰেক্ট ইয়াৰ নিশ্চয় বি চাইছা নহয় থাৰ্টি ছিক্স নম্বৰ কুৱেশ্যনটোত এনেকুৱা এটা পাৰ্ট এনেকুৱা এটা পাৰ্ট এনেকুৱা এটা পাৰ্ট আৰু এনেকুৱা এটা পাৰ্ট দিছে এতিয়া তোমালোকক অপশ্যন চাৰিটা দিছে চাৰিটাৰ ভিতৰত কোনটো ৰাইট অপশ্যন হ'ব তোমালোকে লাহেকৈ চপাই দিয়া এনেকৈ চপাই দিলা নহয় চপাই দিয়াৰ পিছত অলপ ঘূৰাই দিয়া হিলা নহয় এতিয়া তোমালোকে লক্ষ্য কৰিব পাৰিছা কোনটো অপশ্যনৰ লগত মিলিছে নিশ্চয় তোমালোকৰ ডি অপশ্যনৰ লগত মিলি গৈছে এইটো মিলিছে নহয় জাষ্ট অলপ ঘূৰাই দিলে হ'ল আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো ভাল পাবা লাইক কমেণ্ট শ্বেয়াৰ কৰিবা আৰু টিউনিং হৈ থাকিবা তোমালোকক প্ৰেক্টিকেলি মই এনেকৈ ডিমনষ্ট্ৰেট কৰি থাকিম কাৰণ এই ৰিজনিংবিলাক মানে মানসিক দক্ষতাৰ এই কুৱেশ্যনবিলাক যদি আমি প্ৰেক্টিকেলি কৰিব পাৰোঁ তেন্তে আমাৰ নলেজটো বেছি ডিপ হৈ যায় সেইকাৰণে তোমালোকক মই কৈছোঁ তোমালোকে টিউনিং হৈ থাকিবা এনেকৈ তোমালোকৰ ভিডিঅ'বিলাক পাই থাকিবা চোৱাৰ কাৰণে ধন্যবাদ